হেল্লো গাইজ, ধৰিত্ৰী ব্লগছ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আজি যিহেতু জন্মাষ্টমী, সকলোকে জন্মাষ্টমীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি ডেইলি ব্লগত কি কৰিছোঁ আপোনালোকক দেখুৱাম, তো ব্লগ চাই থাকক। এতিয়া ৰাতিপুৱা একেবাৰে খাবলৈ লৈছোঁ আৰু কিবাকিবি, তো ব্লগ দেখুৱাই দিছোঁ কি খাইছোঁ। অকণমান হেভিকৈ খাইছোঁ, কি খাইছোঁ ব্লগ দেখুৱাই দিছোঁ। এইফালে লৈ লৈছোঁ ব্ৰেড চপ আৰু লগতে চাহ, আৰু এতিয়া এনেকৈ খাই লওঁ। ধুই ল'লোঁ একদম, ইমান গৰম পৰিছে কিন্তু কম আৰু দেই। আৰু আজি জন্মাষ্টমী বুলি কোনে কোনে মিঠৈ লাডু বনাই আছে বাৰু নামঘৰত গৈ পেলাই। পকা মিঠৈ খাই খুব ভাল লাগে ন জন্মাষ্টমীৰ দিনাখন, বহুত ভাল লাগে। আৰু আজিৰ দিনাখনে বেছিকৈ পকা মিঠৈ খাবলৈ পাওঁ। তো আজি কোনে কোনে নামঘৰলৈ গৈছে জনাবচোন দেই। আৰু এতিয়া মই অলপ ভাত চাত বনাই লওঁ আৰু, গৈ যিহেতু ৰাতিহে নামঘৰলৈ যোৱা হ'ব, হয়তো ময়ো যাম চাগে নামঘৰলৈ। আৰু ব'লক এতিয়া কি কি কৰোঁ আপোনালোকে দেখুৱাইছোঁ। এইফালে এতিয়া মই জিকা দুটা লৈ লৈছোঁ আৰু এটা বিলাহী এনেকৈ পুৰি লৈছোঁ। পুৰি লোৱাৰ পাছত এইখিনি ধুনীয়াকৈ এটা চব্জি বনাই খাম। তো ব'লক আপোনালোকে চাই থাকক কেনেকৈনো বনাইছোঁ, দেখুৱাই দিছোঁ আৰু খাই বহুত টেষ্টি লাগে। এইফালে আমাৰ জিকা পুৰা হৈ গ'ল, তাৰপিছত এইফালে বিলাহীও পুৰা হৈ গ'ল, আৰু এইফালে মই পিঁয়াজ এটা ধুনীয়াকৈ কাটি লৈছোঁ, আৰু এইফালে নহৰু কেইফুটামান অকণমান খুন্দলৰে খুন্দি লৈছোঁ, আৰু লগতে এইফালে আদা অকণমান কাটি লৈছোঁ। আৰু এতিয়া ব'লক এইখিনি বনাবলৈ ষ্টাৰ্ট কৰোঁ। এইফালে আমাৰ তেল গৰম হৈ গ'ল আৰু ইয়াতে মই দি দিছোঁ নহৰু, আৰু লগতে দিছোঁ এইফালে আদা। এইখিনি লৰাই লওঁ, তাৰপিছত ইয়াতে দি দিম মই কাটি থোৱা পিঁয়াজখিনি। ইয়াতে পিঁয়াজখিনি অকণমান ভাজি লওঁ, আৰু ইয়াতে মই দি দিছোঁ পানীমুখৰ নিমখ, আৰু লগতে হালধি গুড়া আৰু বেলেগ একো নিদিওঁ। ইয়াত আপোনালোকে মছলা কিবা দিব মন হ'লে দিব পাৰে, কিন্তু মই নাই দিয়া যিহেতু এনেকৈ খাই ভাল লাগে। আৰু এইখিনি ধুনীয়াকৈ এতিয়া অকণমান ভাজি মেলি ল'ম। এইফালে দেখিছেনে ভোট জলকীয়া আৰু সৰু অকণমানি জলকীয়া তেল ভৰাই থৈ দিছিলোঁ, ইয়াৰ পৰা অকণমান এয়াও দি দিম। আৰু পিঁয়াজখিনি ইয়াত ধুনীয়াকৈ অমৰচুৱা হোৱাকৈ অকণমান ভাজি ল'ম। আৰু এতিয়া ইয়াতে দি দিম পুৰি লোৱা বিলাহী কেইডোখৰ। এইডোখৰ ধুনীয়াকৈ ভাজি ল'ম, অলৰেডি পুৰিয়ে লৈছিলোঁ, বহুত বেছি ভাজিব নালাগে। আৰু এতিয়া ইয়াতে দি দিম মই পুৰি লোৱা জিকা কেইডোখৰ। আৰু এইখিনিটা ধুনীয়াকৈ ভাজি ল'ম আৰু ৰেডি হৈ যাব খাবলৈ আমাৰ। এইফালে আমাৰ পুৰা চব্জি ৰেডি, আৰু ইয়াতে দি দিছোঁ মই ধনিয়া কেইডালমান, তাৰপিছত এইখিনি ধুনীয়াকৈ ভিলাই দিলে আৰু আমাৰ ৰেচিপিটো ৰেডি। চ' আপোনালোকে এনেকৈ বনাই খাবচোন দেই। এইফালে চাওক, ঘৰৰে এনেকুৱা ডাঙৰ ডাঙৰকৈ খৰিচা লৈ আহিছিলোঁ, গাহৰিৰ লগত খাবলৈ ভাল, আমি ভাবিছোঁ শুকানকৈ ভাজি খাওঁ। এইফালে এতিয়া ভাত বাঢ়ি ল'লোঁ, এইফালে জিকা ভাজিখিনি এনেকৈ লৈ লৈছোঁ, আৰু এইফালে দেখিছেনে খৰিচাটো পিঁয়াজৰ লগত এনেকৈ ভাজি ল'লোঁ, আৰু এইফালে আছে আমাৰ জিকা আৰু তুৰৈৰ লগত মাছৰ আঞ্জা। তো এতিয়া ভাতকেইটা ধুনীয়াকৈ বাঢ়ি লৈ পিনে খাই লৈছোঁ আৰু দেই। গোন্ধটো যে কিমান ধুনীয়া আহিছে, একদম তৃপ্তিৰে ভাতকেইটা খাই ল'ম আৰু ৰ'ব। মই ঘৰলৈ বুলি যাব ওলাইছোঁ, তো ব'লক আপোনালোকো লৈ যাওঁ। এইফালে এতিয়া সোমাই গৈ আছোঁ, কিমান ধুনীয়াকৈ ৰং বিৰঙী কালাৰিং লাইট লগাই দিছে, ইমান ধুনীয়া লাগিছে নামঘৰটো দেখিবলৈ। তো ব'লক সোমাই সোমাই গৈ থাকোঁ।
আৰু সোমাই আহি দেখিলোঁ এইফালে গোটেই মানুহবিলাকে পুৰা পায়স খিচিৰি খোৱাত লাগি গৈছে। এতিয়া মই বলক প্ৰথমতে চাকিখন জ্বলাই লওঁ। কৃষ্ণ জন্ম হৈছে দেই, 12 বাজিলে। আমি ইয়াতে বহি আছো, নামখন নাচিলো। মই আছো এইফালে অলপ বহি পেলাই, এইফালে আছে আমাৰ নামঘৰ। কৃষ্ণ জন্ম হৈ গ'ল, 12 বাজিলে। এইফালে খিচিৰি বনাই আছিলে, পাছফালে আছে। তলতে বহি দিছো আৰু দেই। জয় শ্ৰীকৃষ্ণ, কৃষ্ণ জন্ম হৈছে। এইফালে খিচিৰি, লাব্ৰা চব্জি, পাপৰ আৰু আচাৰ, তাৰপিছত লগতে পায়সো আছিলে, খাই লওঁ। নামঘৰটো এইফালৰ পৰা দেখিবলৈ কিমান ধুনীয়া লাগিছে দেখিছে যে, মই আপোনালোকক বেক কৰি পেলাই দেখুৱাই দিম বাৰু। খালোঁ বলোঁ, এতিয়া আকৌ ঘৰলৈ বুলি যাওঁগৈ। সকলোকে জন্মাষ্টমী শুভেচ্ছা থাকিল। ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ বাই বাই, নেক্সট ব্লগত লগ পাম। গুড নাইট। Subscribe my channel.